HSLC পরীক্ষার প্রশ্নকাকত ফাদিল গণিত বিষয়ের প্রশ্নকাকত ফাদিল 9 বাজি 15 মিনিটত ভাইরাল হইছে গণিতৰ প্রশ্নকাকত কাছৰ পৰা গণিত বিষয়ের প্রশ্নকাকত হইছে ফাদিল দ্বিতীয় দিনা পরীক্ষা চলি থাকোতে পরীক্ষার প্রশ্নকাকত ভাইরাল হইছে মোবাইলে মোবাইলে বিয়পিছে গণিতৰ প্রশ্নকাকত কাছৰৰ লক্ষীপুর শিক্ষা খণ্ডৰ এটা পরীক্ষা কেন্দ্রৰ পৰা ফাদিল হল প্রশ্নকাকত উপায়ুক্ত তদন্তৰ নিৰ্দেশ সেবাৰ অধ্যক্ষ রমেশ চান্দ জৈনৰ সম্ভৱত ইয়া মিছা কথা জেনহে লাগিছে ইয়া মন্তব্য কৰিছে রমেশ চান্দ জৈনে এখন প্রশ্নকাকত ফাদিল হৈছে ইয়া গণিতৰ প্রশ্নকাকত আজি যেতিয়া গণিত বিষয়ৰ পৰীক্ষা আছিল প্রশ্নকাকত ফাদিল হোৱা কেন্দ্র কৰি দিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে যে এক ৰহস্যৰ মাজত সোমাই পৰিছে এই প্রশ্নকাকত আচলতে আজিৰ হয় নে নহয় যেতিয়া গণিতৰ পৰীক্ষা আজি হৈ আছে গণিত বিষয়ৰ প্ৰশ্নকাকত 9 বাজি 15 মিনিটত ভাইৰেল হৈছে গণিতৰ এই প্ৰশ্নকাকত কাছাৰৰ পৰা গণিত বিষয়ৰ প্ৰশ্নকাকত ফাদিল হোৱা ঘটনা দ্বিতীয় দিনা পৰীক্ষাৰ চলি আছে আৰু তাৰ মাজতে পৰীক্ষাৰ প্ৰশ্নকাকত ভাইৰেল হোৱাক লৈ এতিয়া চাঞ্চল্য বিৰাজ কৰিছে গণিতৰ এই প্ৰশ্নকাকত এতিয়া বিয়পি পৰিছে মোবাইলে মোবাইলে এখন গণিতৰ এই প্ৰশ্নকাকত দেখুৱাইছো কিন্তু এইখন এবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত হয় নে নহয় তাক লৈ এতিয়া প্ৰশ্নৰ সৃষ্টি হৈছে যেটো পৰীক্ষা বৰ্তমান অব্যাহত আছে 9 বাজি 15 মিনিটৰ পিছতে এই প্ৰশ্নকাকতখন এতিয়া মোবাইলে মোবাইলে ভাইৰেল হোৱা দেখিবলৈ পোৱা গৈছে কাছাৰৰ লক্ষীপুৰ শিক্ষাখণ্ডৰ এটা পৰীক্ষা কেন্দ্ৰৰ পৰা ফাদিল হৈছে এখন প্ৰশ্নকাকত উপায়ুক্ত সমগ্ৰ ঘটনাৰ তদন্তৰ বাবে নিৰ্দেশনা জাৰি কৰিছে সেবাৰ অধ্যক্ষ ৰমেশ চান্দ জৈনে সম্ভৱত এয়া মিছা কথা যেনহে লাগিছে মন্তব্য আগবঢ়াইছে ৰমেশ চান্দ জৈনে কিন্তু এয়া প্ৰশ্নকাকত গণিতৰ হয় নে নহয় বা আজি যি পৰীক্ষা অনুষ্ঠিত হৈ আছে সেয়া হয় নে নহয় সেয়া নিশ্চয়কৈ পৰৱৰ্তী সময় জানিব পৰা যাব যিহেতু পৰীক্ষা বৰ্তমান অব্যাহত আছে গতিকে গণিতৰ প্ৰশ্নকাকত ফাদিলক লৈ এতিয়া এক ৰহস্যৰ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত এটা পৰীক্ষা কেন্দ্ৰৰ সন্মুখত উপস্থিত আছে আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰ হীৰক এখন প্ৰশ্নকাকত গণিতৰ বিষয়ৰ প্ৰশ্নকাকত ফাদিলক লৈ এতিয়া সৃষ্টি হৈছে কৌতূহলৰ শেহতীয়া কি খবৰ লাভ কৰিছে সব ৰশ্মিতা যিহেতু এখন প্ৰশ্নকাকত ইতিমধ্যে ভাইৰেল হৈছে আৰু পৰীক্ষা অনুষ্ঠিত হোৱাৰ 15 মিনিটৰ পিছতে আচলতে যিখন আজি গণিত বিষয়ৰ প্ৰশ্নকাকত আছিলে প্ৰশ্নকাকতখন ভাইৰেল হোৱাৰ কথা জানিব পৰা গৈছে আচলতে সেই প্ৰশ্নকাকত হয়নে নাই এই বিষয়ে জানিবলৈ ইতিমধ্যে সেবাৰ যি অধ্যক্ষ ৰমেশ চন্দ জৈন আছে সেই ৰমেশ চন্দ জৈনে ইতিমধ্যে এনকুৱাৰী দাবী এনকুৱাৰী তেওঁলোকে তুলিছে আৰু যিহেতু কাছাৰৰ লক্ষীপুৰ এটা কেন্দ্ৰৰ পৰা এই প্ৰশ্নকাকত ভাইৰেল হোৱাৰ কথা জানিব পৰা গৈছে আচলতে পৰীক্ষা অনুষ্ঠিত হয় 9 বজাত কিন্তু 9 বাজি 15 মিনিটৰ পিছতে যিহেতু মোবাইলে মোবাইলে সেই গণিত বিষয়ৰ প্ৰশ্নকাকতখন ভাইৰেল হৈছে আৰু তাৰপিছতে যিহেতু ৰহস্য আৱৰ্তন সোমাই পৰিছিল সমগ্ৰ বিষয়টো এইখিনিতে ক'ব বিচাৰিম যে সেবাৰ অধ্যক্ষ এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে যে এই প্ৰশ্নকাকতখন আচলতে সেই প্ৰশ্নকাকতখনৰ লগত যিখন অৰিজিনেল আচলতে প্ৰকৃত প্ৰশ্নকাকত হয়নে নহয় সেইখনৰ লগত মিল আছে নে নাই এই বিষয়ে চোৱাৰ বাবে ইতিমধ্যে সকলো তদন্ত কৰিবলৈ ইতিমধ্যে উপায়ুক্তক আহ্বান জনাইছে কাছাৰ উপায়ুক্তক আহ্বান জনোৱা হৈছে কিন্তু এইখিনিতে চাব যে যায় আপুনি দেখিব যে পৰীক্ষা যিহেতু অনুষ্ঠিত হোৱাৰ 9 বজাৰ পৰা পৰীক্ষা অনুষ্ঠিত হয় 10 বজাৰ পিছতহে যিহেতু কোনোজন ছাত্ৰ বা ছাত্ৰীয়ে পৰীক্ষা কেন্দ্ৰৰ বাহিৰলৈ ওলাব পাৰে তাৰপিছত তেওঁলোকে মোবাইলৰ জৰিয়তে যিকোনো এটা স্থানত প্ৰেৰণ কৰিব পাৰে কিন্তু পৰীক্ষা অনুষ্ঠিত হোৱা মাত্ৰ 15 মিনিট অৰ্থাৎ 9 বজাৰ পৰা পৰীক্ষা অনুষ্ঠিত হয় 9 বাজি 15 মিনিটৰ পিছতে আচলতে যি কাছাৰৰ এটা পৰীক্ষা কেন্দ্ৰৰ পৰা এই লক্ষীপুৰ এটা পৰীক্ষা কেন্দ্ৰৰ পৰা প্ৰশ্নকাকতখন ভাইৰেল হোৱা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ পূৰ্বে যিহেতু প্ৰথম দিনাখন ইংৰাজী বিষয়ৰ প্ৰশ্নকাকত আছিলে ইংৰাজী বিষয়ৰ বিষয় আছিলে সেই ইংৰাজী বিষয়ৰ প্ৰশ্নকাকতখনো একেধৰণৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু এই ইংৰাজী বিষয়ৰ প্ৰশ্নকাকতখন কিন্তু 10 বজাৰ পিছতহে ভাইৰেল হৈছিল মোবাইল মোবাইলে ভাইৰেল হোৱা দেখিবলৈ পোৱা গৈছিল আৰু সমগ্ৰ বিষয়টো যিহেতু যিসমূহ তদন্ত কৰিবলৈ দিয়া হয় তেতিয়া এটা কথা প্ৰকৃত উৰা পৰিল যে সেই প্ৰশ্নকাকতখন আচলতে 10 বজাৰ পিছতেই ভাইৰেল হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু ক'ব বিচাৰিম যে যদি পৰীক্ষা অনুষ্ঠিত হোৱা এঘণ্টা পিছত যদি প্ৰশ্নকাকতখন বাহিৰ হয় বা মোবাইলে মোবাইলে বিয়পি পৰে তেন্তে সেইটো ভাইৰেল বুলিয়ে ক'ব পাৰি কিন্তু কোনো ধৰণৰ লিক হোৱা কথা ক'ব নোৱাৰি কিন্তু এইখিনিতে চাব যে আজি যিখন প্ৰশ্নকাকত আচলতে ভাইৰেল হোৱা কথা এই মুহূৰ্তলৈকে জানিব পৰা গৈছে বা লিক হোৱা কথা এই মুহূৰ্তলৈকে অভিযোগ উত্থাপন হৈছে সেয়া কিন্তু 9 বাজি 15 মিনিটতে হৈছে অৰ্থাৎ পৰীক্ষা অনুষ্ঠিত হোৱা 15 মিনিটৰ পিছতেই এনেধৰণৰ ঘটনা সংঘটিত হৈছে কিন্তু পৰীক্ষা কেন্দ্ৰৰ ভিতৰত যিহেতু বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হয় পৰীক্ষা কেন্দ্ৰ যি পৰীক্ষা কেন্দ্ৰ আছে সকলো পৰীক্ষা কেন্দ্ৰতে 144 ধাৰা জাৰি কৰা হয় কিন্তু তাৰপিছতো কেনেদৰে এটা কেনেদৰে এই প্ৰশ্নকাকত ভাইৰেল হ'ব পালে বা লিক হোৱা হ'বলৈ পালে সেয়া এতিয়া সকলো অনিৰ্ধ লস্কৰ আছে আমাৰ সৈতে এই মুহূৰ্তত কাছাৰৰ পৰা অনিৰ্ধ কাছাৰ কোনটো পৰীক্ষা কেন্দ্ৰৰ পৰা এই ভাইৰেল হৈছে প্ৰশ্নকাকত আৰু শেহতীয়া কি খবৰ আছে এইখন আচলতে আজি যিখন পৰীক্ষা অনুষ্ঠিত হৈ আছে 9 বাজি 15 মিনিটত যিখন ভাইৰেল হোৱাৰ ঘটনা পোহৰে আছে গতিকে এইখন আজিৰ অনুষ্ঠিত হোৱা পৰীক্ষাৰ প্ৰশ্নকাকত হয় নে নহয় কি জানিব পৰা গৈছে অনিৰ্ধ
রশ্মিতা যেটা খবর আছে যে কাছাড়ের দুটা স্থান লক্ষীপুর সমষ্টির সিঙ্গেরবন আর বাসখান্দি এই দুটা স্থানের দুটা স্কুলের পরা উলাইছে। কিন্তু এটা কাছাড় জেলা উপায়ুক্ত আর বা এডুকেশন ডিপার্টমেন্ট কাছাড়ের কি পদক্ষেপ লয় এই অল্প পিছত আমি গম পাম, কেন গুয়াহাটির পর এইটু করে এই আছে যে তদন্ত করব লাগবে। কাছাড়ের এই দুটা স্কুলের পরা উলাইছে বলে একটা খবর আছে, কিন্তু এটা ভেরিফিকেশন পিছত আমি গম পাম। রশ্মিতা কিমান সময় পিছত ভাইরাল হয়েছে এখন পতাকা কক শিক্ষক শিক্ষয়িত্রী থাকে তেওঁলোকে মোবাইল দিব পারে, গতিকে তেওঁলোকৰ পৰা এনেধৰে ভাইৰেল হ'ব পাৰে নেকি বা কি জানিব পৰা গৈছে? রেশ্মিতা এতিয়াও ইয়া করা নাই, কিন্তু তদন্তর পিছতে ক্লিয়ার হব, স্পষ্ট হব। আর এই দুটা স্কুল লক্ষীপুরের পর ফার্স্ট ইনিশিয়াল যেটা রিপোর্ট আছে লক্ষীপুরের দুটা স্থান সিঙ্গারপন আর বাসখান্দি, এই বাসখান্দি এই দুটা স্কুলের পর এটা তদন্ত পিছিয়েছে, অল্প পিছতে আমি গম পাই যাম যে এই দুটা স্কুলের পর এনেক উলাইছিল না নাই। রেশ্মিতা নিশ্চয় হিরক আসাম সহ হিরক ইতিমধ্যে আপনাদের সেবার অধ্যক্ষের সঙ্গে কথা পাতিছিল, অধ্যক্ষগুলো কি কয় সমগ্র ভাইরাল হওয়া বিষয় সন্দর্ভত? হয় অধ্যক্ষগৰাকীয়ে এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে যে এয়া আচলতে যিটো ভাইৰেল হোৱা বিষয় ওলাই পৰিছে আচলতে 9:15 ভাইৰেল হৈছেনে আৰু সেই প্ৰশ্নকাকতখনৰ লগত যিখন প্ৰকৃত প্ৰশ্নকাকত আছে সেইখন মিল আছেনে নাই এই বিষয়ে যিহেতু কাছাৰ জিলাৰ যি উপায়ুক্ত আছে সেই কাছাৰ জিলাৰ উপায়ুক্ত ইতিমধ্যে তদন্তৰ নিৰ্দেশ জাৰি কৰিছে আৰু কাছাৰ জিলাৰ উপায়ুক্ত যি তদন্ত কৰিব সেই তদন্ত ভিত্তিত এখন প্ৰতিবেদন দাখিল কৰা হ'ব আৰু প্ৰতিবেদনৰ পিছত ওলাই পৰিব যে আচলতে সেই প্ৰশ্নকাকতখনৰ লগত মিল আছেনে নাই। কিন্তু এই ক্ষেত্ৰত ক'ব বিচাৰিম যে সেবা যিগৰাকী আচলতে অধ্যক্ষ আছে তেওঁ বাৰে বাৰে কৈছে যে এয়া আচলতে প্ৰকৃত সত্য নহবও পাৰে, কিন্তু এয়া আচলতে পূৰ্বতে এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে আৰু এই ক্ষেত্ৰত যিহেতু বিহিত ব্যৱস্থা গ্ৰহণ কৰা হৈছিল যোৱা ইংৰাজী বিষয়ৰ প্ৰশ্নকাকতখনে একেধৰণৰ ঘটনা সংঘটিত হৈছিল ভাইৰেলৰ কথা আহি পৰিছিল। কিন্তু 9:15 বিশেষকৈ মই পুনৰ উল্লেখ কৰিব বিচাৰিম যে 9:15 ভিতৰত 15 মিনিটৰ পিছতে এই প্ৰশ্নকাকতখন ভাইৰেল হ'ল। যদি কোনো এজন ছাত্ৰই যদি এই প্ৰশ্নকাকতখন ভাইৰেল কৰিছে তেন্তে মোবাইল কেনেকৈ আনিব পাৰিলে পৰীক্ষা কেন্দ্ৰত সেয়া এটা ৰহস্য বিষয় হৈ গৈছে বা বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন হৈছে। যিহেতু আৰক্ষী মোতায়ন করা হয় পরীক্ষা কেন্দ্র প্রতিটা পরীক্ষা কেন্দ্র 144 ধারা জারি করা হয়, তারপর যেহেতু ইমান নিরাপত্তা ব্যবস্থা থাকার পিছত আর CCTV ক্যামেরা থাকার পিছতেই কেনে ধরনের আসলে এই প্রশ্নকাকত ভাইরাল হলে পালে পরীক্ষা কেন্দ্র পর আটাইতো লক্ষণীয় বিষয় হয়ে পড়ছে। ইতিমধ্যে যেহেতু এনকোয়ারি যেহেতু করা হয়েছে কাছা উপায়ুক্ত এনকোয়ারি কাছা উপায়ুক্ত দিয়া হয়েছে এই বিষয়ে সকল বিষয়ে তদন্ত করবর আর তদন্ত পিছত ওলাই পড়ব যে আসলে এই প্রশ্নকাকত ভাইরাল হয়েছে না নে অন্য কিনা এইখিনিতে কব বিচার যে যদি সচাকে প্রশ্নকাকত ভাইরাল হয়েছে তেন্তে এটা কথা চাব লাগিব যে আসলে বিকল্প ব্যবস্থা কি গ্রহণ করা ছাত্র ছাত্রীর ভবিষ্যতের কথা আছে, যেহেতু ইতিমধ্যে গণিত বিষয় যখন বিষয় আসলে ইতিমধ্যে ছাত্র ছাত্রী 1.5 ঘন্টা উকলি গল পরীক্ষা যেহেতু অবতীর্ণ হয়ে আছে বা বেলে ধরনের কে ব্যবস্থা লোক পড়ে হেন ধরনের সকল বিষয় চাব যে আসলে যদি ভাইরাল সচাকে হয়েছে বা লিক হয়েছে তেন্তে এটা কথা চাব যে এখন বোর্ড আছে সেই বোর্ডখনের যে ওপর আলোচনা করা হব বোর্ডখনের যে সিদ্ধান্ত গ্রহণ করা হব সেয়া হব চূড়ান্ত সিদ্ধান্ত। আর মানে এইখিনিতে কব বিচার যে আসলে সেইখান প্রকৃত প্রশ্নকাকত হয়নে নাই এই মুহূর্তলকে চূড়ান্ত হওয়া নাই, আসলে সেবার অধ্যক্ষগুলি যে সময় প্রকাশ করব সেয়া আসলে কি হয়েছিল তারপরে আমি সকল ধরনের স্পষ্টকে কব পাৰিম। কিন্তু প্রশ্নকাকতখন 9:15 ইতিমধ্যে ভাইরাল হয়েছে কাছাড় জেলার বিভিন্ন দুটাকে পরীক্ষা কেন্দ্র পর ভাইরাল হয়েছে আর ভাইরাল হওয়ার কথা এটা সকলতে চর্চিত হয়ে পড়ছে। রশ্মিতা নিশ্চয় ধন্যবাদ জানাইছো হিরক আর অনিরুদ্ধ আদিলৈকে ধন্যবাদ জানাইছো। কিন্তু এটাও স্পষ্ট হওয়া নাই যে আজি যখন ভাইরাল হয়েছে এই প্রশ্নকাকতখন গণিতের বিষয়ে আজি যে পরীক্ষা অনুষ্ঠিত হয়ে আছে সেই পরীক্ষার প্রশ্নকাকত হয় নে নহয়, কিন্তু এখন প্রশ্নকাকত এতিয়া কিছু লোকর মোবাইলে ভাইরাল হওয়া দেখি পাওয়া গেছে, যখন হাইস্কুল শিক্ষান্ত পরীক্ষার আজি অনুষ্ঠিত হয়ে থাকার এই প্রশ্নকাকত বলে কোয়া হয়েছে যদিও এতালে কিন্তু কোনো ধরনের স্পষ্ট তথ্য আহি পড়া নাই আমার হাতলৈ। কিন্তু ইতিমধ্যে আমি জানাইছো যে পরীক্ষা অনুষ্ঠিত হওয়ার 9:15 পিছত বরাক কাছাড়ের দুটাক পরীক্ষা কেন্দ্রের এনে ধরনের প্রশ্নকাকত ফাটিল হওয়া বিষয়টুক বা ভাইরাল হওয়া বিষয়টুক লো এতিয়া
তদন্তর নির্দেশনা জারি করা হয়েছে জেলা উপায়ুক্তলৈ এনে ধরনের নির্দেশনা জারি করা হয়েছে কাছাৰৰ পৰীক্ষা কেন্দ্ৰৰ ফাইল হোৱাৰ কথা ইতিমধ্যে পোহৰি আহিছে অৰ্থাৎ ভাইৰেল হৈছে প্ৰশ্নকাকত দুটা কৈ পৰীক্ষা কেন্দ্ৰৰ কথা কোৱা হৈছে যত অনিৰ্ধ ইতিমধ্যে জনাইছে যে ইতিমধ্যে কাছাৰৰ জিলা উপায়ুক্তক ইতিমধ্যে সমগ্র ঘটনা তদন্ত কৰিবলৈ নিৰ্দেশ দিয়া হৈছে আৰু সমান্তৰালভাৱে যেতিয়া আমাৰ সাংবাদিকে সেবাৰ অধ্যক্ষৰ সৈতে কথা পাতিছিল তেওঁ সমগ্র বিষয়টো সন্দৰ্ভত ব্যক্ত কৰিছে যে এয়া মিছা কথা যেনহে লাগিছে তথাপিও এই সমগ্র ঘটনাৰ সন্দৰ্ভত তদন্তৰ তেওঁ আশ্বাস প্ৰদান কৰিছে ¡Vale, caso!